मॉर्निंग गाइस एंड वेलकम बैक टू द चैनल वासिली राखाली मय एखन रिसॉर्टत आसिलु रिसॉर्ट न थाबार सॉरी रिसॉर्ट बिजु लाइसे एतिया उलाबर समय हो गइसे समय होइसे 6टा बाजि गल ना 7टा बाजि निके एतिया आरो बहुत बरहुन से बहुत अल्टिमेट राखाली जे एनी टाइम बरहुने दिएसे माने करंट सरे ना एतिया फोन तो चार्ज आसे बारु किंतु आरो ल दिबा पाइले ভাল লাগিলে मन आसेखाली मोबाइल रिजर्ट इनभैट कर फुल पजिटिव थका स्ट्रेटेजी टे मैं सदा विपद बचा दिए थैंक यू ना रा मरी गलो दादा जी बरखुण दी सो मैं ऊपर दिल NH31 ढाबा कल मैं तक सुम भी भाई ट्रक कि नुखुल भले हल ना बहुत बरखुण दी जो कल आज ट्रकर अपन तो एक्टिविटी कर ललो इन दिन ट्रक उठा ना आज ट्रक उठीम स्टार्ट इतना चकु मिली ट्रक बेसि समय नागिले कि सके ट्रक बहुत बढ़िया मिलेगा थैंक यू। आपको एक बात बोले तो आपको मुझे देख के क्या लगा ये क्या चीज़ है? आपको देख करके हमको यही बुलाया। पहला लात्रा कर रहे हैं तो आपको निगाहें मतलब बोलना नहीं। बेलेक्स जगह कथा এই রোড ট্রিপত সবতকৈ ইন্টারেস্টিং মানুহবোৰ হৈছে ট্রাক ড্রাইভাৰছবোৰ কাৰণ তেওঁলোকৰ লগত বেলেগ বেলেগ ধৰণৰ ষ্টৰিজ থাকে বেলেগ বেলেগ ষ্টেটৰ আৰু মই এবোৰ কাহিনী শুনিবলৈ বেছি এক্সাইটেড থাকো আকৌ ৰখিছো আৰু মই কৈছো না যেতিয়া কোনো লিফট নিদিয়ে ট্রাক ট্রাক একদম মাইবাপ হয় আৰু তো গাড়ীখন অলপ আগবাই দিবলৈ আহিছে সেইখন নহয় তাৰে পিছৰ এখনত গাড়ী দাহি আছে এটা ট্রাক এখনত উঠিলে প্ৰায় ভাগে হিহতে গ্ৰুপত ট্ৰেভেল কৰে মানে 3-4খন ট্রাক একেলগে ট্ৰেভেল কৰে गाड़ी बोलती है ड्राइवरों से कि जितना भगाना है भगा लो मंजिल तक पहुंचा दूंगी लेकिन थोड़ा भी पलक झीपा तो मिट्टी में मिला दूंगी इमान आरम बेले कुनु गाड़ी बही जाबले नुवारी आराम से बही लैछु आरो पूरा रास्ता बोर साई साई बरखुन एन्जॉय करी करी किने गई आसु इतिया आसाम बेंगल बॉर्डरत ट्रक बुर उजन जुखे माने ओवरलोडेड ट्रक बुरक पास करिबले निदिए आरो फाइन लय ताहतर पा जदि ओवरलोडेड होय थाके पकार लगते जे लुहार फ्रेम तो देखिसे तारे उपरते ट्रक खन उठाय दिए आरो तेतिया गम पाइ जाय जे ट्रक खनत उजन किमान आसे मरोठा गाड़ी खन देखु प्रब्लेम नासिले एकाने बेसी समय नालागिले एरि दिसे तारपरा समय ते 4टा मान होइसे एखन ढाबात खुमाइसे खाबले एतिया तेलक लगत मयो खुमाइसु खाबले कारण मोर भूख लागिसे आरो मयो एतु चान्सते खायु लौ आरो मोर फोन तो चार्ज करिलो एखेत शिवभक्त बोली मैं पासदे गम पालो कौन पाक अंक तो कर गमे नपाव इतना पारे फोन तो सुमाय जा हरि कि हम भय लगे इतना मोर एने मानुर चला फुरा कर अभ्यास आसे जद अलग तो भय लगे बार मने मने कम इतना बहुत समय हो गल ना कम तीन घंटा मान यू जगत रही आलिपुर दुआर पार और ये गाड़ी आँ मान तो अलग हावत आसे शिवभक्त है तो मानने कि कम इतना मैं तो ना शिवभक्त शिवभक्त मैं फसी गई कि उपाय ना फटो दुखान उठो सीकारे इन्स्टाग्राम गई कि लिंक थके मोर इन्स्टाग्राम गई कि फलो कर बेलेग बेलेग धरण किसान भिडिओ देखा पा प्रायभगे फलो करके अपने जो नतुन चेनेल इन्स्टाग्राम चाय और बहुत मजा पा अपना फलो कर मूक एखे कैसे बिहार पुनियार नाम जगत एखे लिफ्ट दी কিন্তু তেখেতৰ এইটো অৱস্থা দেখি এতিয়া মোৰ চিন্তা হৈছে যে যাওঁ নে নাযাওঁ এই লগত পাছত 3 ঘণ্টামান পাছত যাব ওলাইছে আৰু বহুত হুংকালে আন্ধাৰ হৈ গ'ল জানেনে কোত যে গুচি যায় মানডাল যাব লাগে কোবাত কোবাত ৰহি কিনে নহয় হৈ যায় মানটো দবাপিতা বৰফুন দিয়া কাৰণে আকৌ ট্ৰাকত আহি কিনে আগবাঢ়িছে এতিয়া আকৌ পেট্ৰল পাম্প এটা ৰখিছে কয় আৰু ইয়াতকৈ আগত যাব নোৱাৰো মন ভাগৰ লাগিছে টোপনি লাগিছে এই মানটোৱে যে নিচাত কোবাত যে খাবৰ কাৰণে যে ৰখাব লাগে পাহৰিয়ে থাকিলে বোলে মোৰ যে দুৰ্গতি হৈ গৈছে প্ৰত্যেকবাৰ এনেকুৱাই মোৰ লগত কিয় হয় मैं आपको पेट्रोल पाम्प तो आने चार्ज लगे अपने प्रथम भिडिओ तो एडिट करो खिड़की फाके ट्रक चाई मोक एरी गुस नगले हल गोटे राति तो एडिट कर चार्ज कर फोन तो इतना पूरा टोपनी लगे मोर कि उपाय तो ना आगे लगे रातिपुआ हल इते अलग आउजी टोपनिये टोपनिये आगे मैं उपाय ना ये अपन आज
যাকালি পা মন কৰিছেনে মই ৰাত দুপৰীয়াই ভাত খোৱা 4টা মানত ভাত খাইছিলোঁ তাৰ পিছত চাহটা একো খোৱা নাই নহয় 5টা মানত চাহ একাপ খাইছিলোঁ তাৰ পিছত একো খোৱা নাই আৰু এতিয়া সময় হৈছে 6:30 আৰু 6:30 একাপ চাহ খাইছোঁ কিবা এটা খাব লাগিব মোৰ ট্ৰেভেলিংত এনেকুৱাই হয় কেতিয়া কি খাব পাওঁ কেতিয়া কি হয় একো ঠিক নাথাকে আনপ্ৰেডিক্টেবল কোন মানুহ থাকে এতিয়া এই মানুহটো হৈছে মানে মণ্ডলে কৰিলে মণ্ডলে ৰখিলে তেনেকুৱা টাইপত মানুহ এতিয়া মই যিটো ক'ব নোৱাৰোঁ কাৰণ মোক লিফ্ট দি আছে তো সেনেকুৱাই অলপ ভেজাল থাকে কিছুমান বহুত ফ্ৰেণ্ডলি থাকে ইটছ এ পাৰ্ট অফ ট্ৰেভেলিং এখন গাড়ী আছে এতিয়া গাড়ীখন এৰিবৰ সময় হৈ গৈছে লেটছ গ' আগবাঢ়ো এতিয়া দাদাক বাই বাই এটা দিওঁ আৰু সেইখন ট্ৰাকক বাই বাই দি কিনে আহি গ'লোঁ বেংগলত লিপ লোৱা বহুত টান হয় মই আগতেও ট্ৰাই কৰি চাইছোঁ কেইবাবাৰো হৈছে বেংগলত লিপ লোৱা আৰু বহুত টান হয় মানে মই বিচৰাই নাছিলোঁ যে মই বেংগলত মানে লিপ ল'বলগীয়া হয় যেন তেনেকৈ বিহাৰ পাব লাগে বিহাৰত চাগে অলপ ভাল হ'ব কাৰণ মানুহবিলাক অলপ সহজ সৰল হয় তাৰে এনেকৈ ৰৈ থাকোঁতে মনটো বহুত চটপটায় পজিটিভ নিগেটিভৰ ফালে মনে কয় বল বাছ লৈ গুচি যাওঁ কিন্তু মাথাই কয় যদি তেনেকেই যাওঁ কিনো ভাল লাগিব অলপ ধৈৰ্য ধৰ বহুত ধুনীয়া এক্সপিৰিয়েঞ্চ এটা আকৌ পাবি সঁচাকৈ কৈছোঁ ধৈৰ্য ধৰাৰ কাৰণে যিটো এক্সপিৰিয়েঞ্চ পাইছোঁ ন সেইটো অধৈৰ্য হ'লে মই একোৱেই নাপালোঁ হয় গুড মৰ্ণিং ছাৰ লিখ নি চাই ছাৰ মই বনাৰস কি তৰফ যা আপ জিতা দূৰ তক ছোৰ দেতে আহোঁ তক ছোৰ দেগে ছাৰ মই বেগ পিছে ৰখ দূৰ 40 কিলোমিটাৰ লিফ্টটোত অহাৰ পাছত শিলিগুৰি আহি পাই গ'লোঁ এতিয়া মই বেংগল পুলিচে লিফ্ট দিব বুলি যে কেতিয়াও ভবা নাছিলোঁ হ'লনে এটা এক্সপিৰিয়েঞ্চ ভাল লাগিলে তেওঁৰ লগত পলিটিকেল টপিকৰ ওপৰত কথা পাতি তাৰপিছত এই ল'ৰাটোৱে হিট চাইকিং ভিডিঅ'জ চাই আপুনি দেখি কিনে গম পাইছে যে আহা বহা মোৰ লগত মই অলপমান আগুৱাই দিওঁ বুলি ক'লে এই যি দুটা মানুহে মোক বেংগলী মানুহে লিফ্ট দিলে ইয়াৰ পিছত আৰু মোক কোনো বেংগলী মানুহে লিফ্ট দিয়া নাই ল'ৰাটোৱে ধুনীয়া জেগা এটা নমাই দিছে দেই মই য'ত মোৰ 100% কনফিডেঞ্চ যে মই এটাতো লিফ্ট আৰামছে পাই যাম সহজতে সহজতে মানে কি তাক চিটিতকৈতো ইজি হৈ যায় ইয়াতে তো এতিয়া লিফ্ট পুছে ষ্টাৰ্ট কৰোঁ ফুকু লাগিছে গাড়ী ৰখি গ'ল মানে লিফ্ট পাই গ'লোঁ সেইটো মই চিয়'ৰ থাকোঁ লিফ্ট মিল সকতে থেংক ইউ সো গাইজ লিফ্টটো মিল গিয়া মুঝে আৰু ভৈয়া আপোনাৰ নাম কিয় হে লুকাস ষ্টেফান সোৰেন কথাৰ মাজেৰে আমাৰ বিহাৰত কেনেকৈ এণ্ট্ৰি হৈ গ'ল আমি গমেই পোৱা নাই আমি দুয়োটাই এনজয় কৰি আহিছোঁ বেলেগ বেলেগ কথা বেলেগ বেলেগ টপিকৰ ওপৰত ডিছকাশ্যন কৰি মোৰ বেকপেকটো ইমান ভাৰী মই তেখেতক বাইক পোৱা শ্বটটো ল'ব নোৱাৰিলোঁ পাহৰি থাকিলোঁ জানেনে হ'লেও থেংক ইউ ফৰ দ্য লিফ্ট দাদা মই বৰ্তমান বিহাৰৰ পুনিয়াৰ নামৰ জেগাটোলৈকে আহি পাইছোঁ সেইকাৰণে ৱেডাৰ টোটেলি লগালগ সলনি হৈ গৈছে মই থাকিব পৰা নাই এনেকুৱা গৰম দিছে মানে মই একদম ফুল ৱেডাৰ এটাত আছিলোঁ আৰু আহোঁতে এচিত আহিছিলোঁ 200 কিলোমিটাৰ আহিলোঁ বহুত কম সময়ৰ ভিতৰত 12টা বাজিছে মাত্ৰ আৰু বহুত দূৰ যাব পাৰিম লেটছ চি কি হয় খোৱা বুলি ভাবিলোঁ তাৰপিছত জেগাটো দেখি ভাল নালাগিলে খাবলৈ মন নগ'ল কিন্তু কালি 4টাৰ পৰা একোখন নাই মনত আছেনে মই থাকিব নোৱাৰিলোঁ খাবই লাগিব এতিয়া ভাত খাবলৈ মন যোৱা নাই ৰুটিয়ে ল'লোঁ আৰে ইমান মছলা দিয়ে সিহঁতে মানে মোক কি হ'ব এনেকৈ কোনে খাইব উপায় নাই গিলি দিওঁ নাই মোমাতকৈ কণা মোমাই ভাল লিফ্ট এটা পালোঁ য'ত খাই আছিলোঁ তাৰপৰা অকণমান সৰু লিফ্ট এটা পালোঁ 4 কিলোমিটাৰমান বাট এতিয়া পূৰা হাইৱে'ত আহি গৈছোঁ হাইৱে'টো এনেকুৱা আৰু বহুত গৰম দিছে বহুত নাই কমেও মই কৈছোঁ 30 ডিগ্ৰীটো ওচৰা ওচৰিকৈ আছে ওপৰতে আছে চাগে চাওঁ এতিয়া লিফ্ট খুজিব লাগে আচ্ছা খাছে লিফ্ট মিল গিয়া 60 কিলোমিটাৰ কে আস পাস মতলব ভাগলপুর যা রয়েছে স্যার আপনার নাম কি আছে রঞ্জিত কুমার রঞ্জিত কুমার আচ্ছা লাগা আপনি লিফ্ট দিয়ে দিয়া কি আর নতুন গাড়ি এখন আর আইছিল শোরুমর পা ডেলিভারি করিবলে গৈছিলে এই মানুষজনে গুটেই বাদ একদম এক্সট্রিম এসি দাইছো এতিয়া উলাই কিনে মই হিজি গৈছো এনেকুৱা লাগিছে কোনবাই মোক জুইত উতলাহে দিছে
বেছি সময় কষ্ট নাপালো প্রায় 10 মিনিট মানৰ ভিতৰতে নেক্সট লিফ্টটো পাই গলো ভয়া লিফ্ট মিলেগা আপ জানতে ছোড় দে সাম তো দিলা আইয়ে না আপো মই প্ৰথম ৰেকৰ্ডিংটো লবলে নোৱাৰিলো নহলে আপুনি কথা শুনি কিনে আপোনাৰ গা জ্বলি গলে হয় ইবিলে বিএ ফোৰ চিমত পঢ়ে আৰু অসম কোনখন জিলাত আছে বুলি সেইটো সুধিছিলে সঁচাকে কৈছোঁ এই প্ৰথম ৰেকৰ্ডিংটো দেখাব পাৰিলো নহয় আপোনালোকক মোৰ কিবা লাগি গৈছিলে মানে কিয় পঢ়ি আছো তই এনেকুৱা ঠাই ফিল আহিছিলে মোৰ বাদ দিলোঁ আৰু ফোৰ চিমৰ বিহাৰী পোৱালীৰ অৱস্থা পিছে এই চকটোৰ নাম পাহৰিলোঁ দেই প্ৰায় 30 কিলোমিটাৰ মানে লিফ্ট দিলে ভালেই লিফ্ট দিলে দেই সময় ভাল চলি আছে কাৰণে নেক্সট লিফ্টটো প্ৰায় 5 মিনিটৰ ভিতৰতে পাই গ'লোঁ প্ৰায় 40 কিলোমিটাৰমান বাট এখেতৰ নাম হৈছে গতমানন এখেতে চৰকাৰী বিষয়া হয় যদিও তেখেতে ছেটিছফাই নহয় তেওঁৰ কামত ট্ৰেভেল কৰিব বিচাৰে কিন্তু তেওঁৰ কামে তেওঁক ধৰি ৰাখিছে মোক সেইকাৰণে দেখি তেওঁ খুব ভাল পাইছে আৰু এখন ধাবালে চাহ খাবলৈ লৈ আহিছে লগতে ঢেৰ কথাও পাতিছোঁ আৰু দাদাজনে মোক এনালাইজ কৰি আছে তাইৰ লগত আহিছোঁ চাগে আজি তেওঁ মোক হোষ্ট কৰিব চাহ একাপ খাম চাহৰ এক কাপৰ মাজতে গোটেই ডিচাইড হ'ব যে মই তেখেতৰ লগত আজি কি মানে তেখেতৰ অফাৰটো ল'ব পাৰিমনে নাই মন জিকিব লাগিব সেইটোৱে কথা আপোনালোকে ভাবি আছে চাগে ল'ৰাটোৱে কি বা ক'লে তাক এতিয়া এখেতৰ লগৰ ছোৱালী এজনী বিয়া আছে বোলে এই বিয়াখনত যাব লাগিব তেখেতে এতিয়া মোক সেইকাৰণেহে হোষ্ট কৰিব নোৱাৰিব বোলে নহ'লে হোষ্ট কৰিবলৈ বৰ মন আছিলে তেখেতৰ আৰু এতিয়া তেখেতৰ লগত আহি পাইছোঁ কাগাৰীয়া নামৰ জেগাডোখৰ কেতিয়াবা ভগৱানে মোৰ লগত বহুত ধুনীয়াকৈ মেহৰবান হৈ যায় এটাৰ ওপৰত এটা লিফ্ট দিব ষ্টাৰ্ট কৰি দিয়ে এতিয়া এইখিনি সময়ৰ ভিতৰতে তেখেতৰ লগত বহুত কথা পাতিলোঁ বহুত কিবা কিবি বিহাৰৰ কথা বহুত পাতিলোঁ তেখেত বহুত ইম্প্ৰেছ হৈ গ'ল আৰু ক'লে আজি মই তোমাৰ থকা ব্যৱস্থাটো কৰি দিম এখন ধাবাত তুমি টেনশ্যন নল'বা মোৰো অলপমান টেনশ্যন দূৰ হ'ল বাৰু এতিয়া পাছত তেওঁৰ সেই বন্ধুৰ ধাবাখন আহি পালোঁ আৰু চবেই মিলি পেলাই একেলগে একাপাকে চাহ খাবলৈ ধৰিলোঁ পাছত ধাবাৰ মালিক বাম্পাৰ কঞ্জুছ দেই সেইটো পিছত ক'ম বাৰু নেক্সট ভিডিঅ'টোত ক'ম কিয় কঞ্জুছ ইমানেই ইয়াতে চাহ যে প্ৰায়ভাগ মাটিৰ বাচনতে দিয়ে তেওঁলোকে এনেকৈ পচন্দ কৰে খাবলৈ বেগটো খটিয়াত থৈ কিনে চবৰে লগত চিনাকি হ'ব ধৰিলোঁ এটা এটাকৈ কাৰণ এতিয়া আজি ৰাতিটো ইয়াতেই থাকিম তো ভালকৈ মিলিজুলি থাকিলে ভাল হ'ব মোৰ কাৰণে মালিকে যদিও কথা চথা পাতিছে ইমানো পতা নাই কিন্তু ষ্টাফবিলাকে বহুত এক্সাইটেড মই অহাৰ কাৰণে আজি দিনটোত গাত পিন্ধা কাপোৰখিনিতো লেতেৰাই হৈ গৈছে গাটোও ধুওঁ আৰু কাপোৰখিনিও ধুই দিওঁ বুলি ৰেডি কৰিছোঁ গা পা ধুই আহি চবৰে লগত বহি কিনে চিনাকি হৈছোঁ এজন এজনকৈ নিজৰ পৰিচয় দিছোঁ জাপিটোৰ বিষয়ে কৈছোঁ কি হয় সিহঁতে সুধিছে বৰ এক্সাইটেডলি সুধিছিলে দেই খোৱা লোৱাও ঠিকেই আছিলে মোৰ প্ৰব্লেম নাই আজি এই সাজত এতিয়া ধাবাবোৰত যে এনেকুৱা ধৰণৰ খাটিয়াই থাকে ৰাতিটো শুবলৈ বেগটো ভিতৰত থৈ আজি আকাশৰ তলতে শুম তেন্তে আজিৰ ভিডিঅ'টো এইখিনিতে সামৰিছোঁ লগ পাইছোঁ নতুন এটা ভিডিঅ'ত টিল দেন টেক কেয়াৰ গুড নাইট বাই বাই